মই তিনিটামান কথা আপোনালোকলৈ আহ্বান জনাম অসমৰ ভৱিষ্যত আমাৰ বাবে যথেষ্ট সুৰক্ষিত নহয় অসমত হিন্দু জনগণ আৰু মুছলমান জনগণৰ মাজত যি ভাৰসাম্য আছিল যি বেলেঞ্চ আছিল সি দ্ৰুত গতিত হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আজি চাওঁতে চাওঁতে দুহেজাৰ একৈশ চনত অসমত মুছলমান জনসংখ্যা একচল্লিশ শতাংশলৈ বৃদ্ধি পাইছে তাৰ বিপৰীতে হিন্দু জনসংখ্যা সাতাৱন্ন শতাংশলৈ হ্ৰাস পাব আৰু আনখিনি জনসংখ্যা খ্ৰীষ্টিয়ান আৰু আন ধৰ্মাৱলম্বী লোকৰ মাজত বিতৰণ হ'ব অৰ্থাৎ ষাঠি পঁয়ষষ্ঠি শতাংশৰ পৰা আমি ধীৰে ধীৰে আমি লাহে লাহে আমি পঞ্চাছৰ গতিলৈ আহিবলৈ আৰম্ভ কৰিছোঁ এনে এক দুৰ্যোগৰ মুহূৰ্তত আমি সাহসেৰে অসমৰ জনগাঁথনিৰ ভাৰসাম্য উভতাই আনিবলৈ চেষ্টা কৰিব লাগিব মই পুনৰ এবাৰ অসমৰ প্ৰতি শ্ৰেণীৰ জনসাধাৰণক পৰিয়াল কল্যাণ আৰু ফেমিলি প্লেনিংছৰ নমছ মানি চলাবলৈ হিন্দু মুছলমান সকলো শ্ৰেণীৰ জনসাধাৰণক আহ্বান জনাম মই তিনিটামান কথা আপোনালোকলৈ আহ্বান জনাম অসমৰ ভৱিষ্যত আমাৰ বাবে যথেষ্ট সুৰক্ষিত নহয় অসমত হিন্দু জনগণ আৰু মুছলমান জনগণৰ মাজত যি ভাৰসাম্য আছিল যি বেলেঞ্চ আছিল সি দ্ৰুত গতিত হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আজি চাওঁতে চাওঁতে দুই হাজাৰ একৈশ চনত অসমত মুছলমান জনসংখ্যা একচল্লিশ শতাংশলৈ বৃদ্ধি পাইছে তাৰ বিপৰীতে হিন্দু জনসংখ্যা সাতাৱন্ন শতাংশলৈ হ্ৰাস পাব আৰু আনখিনি জনসংখ্যা খ্ৰীষ্টিয়ান আৰু আন ধৰ্মাৱলম্বী লোকৰ মাজত বিতৰণ হ'ব অৰ্থাৎ ষাঠি পয়ষষ্ঠি শতাংশৰ পৰা আমি ধীৰে ধীৰে আমি লাহে লাহে আমি পঞ্চাছৰ গতিলৈ আহিবলৈ আৰম্ভ কৰিছোঁ এনে এক দুৰ্যোগৰ মুহূৰ্তত আমি সাহসেৰে অসমৰ জনগাঁথনিৰ ভাৰসাম্য উভতাই আনিবলৈ চেষ্টা কৰিব লাগিব মই পুনৰ এবাৰ অসমৰ প্ৰতি শ্ৰেণীৰ জনসাধাৰণক পৰিয়াল কল্যাণ আৰু ফেমিলি প্লেনিংছৰ নৰ্মছ মানি চলিবলৈ হিন্দু মুছলমান সকলো শ্ৰেণীৰ জনসাধাৰণক আহ্বান জনাম